নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অন্য এটি জব আপডেট আপোনালোকৰ কাৰণে লৈ আহিছোঁ। তো এছিষ্টেণ্ট আৰু AEৰ বহুতো পদ মুকলি হৈছে আৰু ইয়াৰ কাৰণে বৰ্তমান অনলাইন আবেদন লৈ থকা হৈছে। অসমৰ সকলোৱে নিশ্চয় ইয়াতে এপ্লাই কৰিব পাৰিব। তো এই ভেকেঞ্চিটো ক'ৰ পৰা আহিছে তথা কিদৰে এপ্লাই কৰিব লাগিব বা অন্যান্য কি ধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব গোটেইখিনি ভিডিঅ'টোত কম সময়ৰ ভিতৰত আলোচনা কৰিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব আৰু অকণমান সময় মিলাই আপোনালোকৰ কেইজনমান বন্ধু-বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট টেলিকমিউনিকেশ্যনছ কনচালটেণ্ট ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা এই ভেকেঞ্চিটো আহিছে আৰু ইয়াতে প্ৰথমতে পোষ্টটো হৈছে এছিষ্টেণ্টৰ। ইয়াতে 6টা পোষ্ট আছে, 28,000ৰ পৰা 74,000লৈকে দৰমহাৰ নিৰিখ আৰু ইয়াৰ কাৰণে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন মাথো গ্ৰেজুৱেশ্যন হ'লেই হ'ল। আপোনাৰ 2 বছৰৰ কম্পিউটাৰ নলেজ লাগিব। যিকোনো ক্ষেত্ৰত যদি আপুনি কম্পিউটাৰ প্ৰেক্টিকেল নলেজ আছে তেনেহ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। মেক্সিমাম এজ লিমিট 35 বছৰলৈকে দিয়া আছে। 2 নম্বৰ পোষ্টটো হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ, 8টা পোষ্ট আছে। ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, তেনেকুৱা ধৰণৰ আপোনাৰ যদি ডিপ্ল'মা আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব আৰু লগতে 2 বছৰৰ এক্সপিৰিয়েঞ্চো লাগিব এই ক্ষেত্ৰত। যদি OBC SC ST হয় এবছৰ এক্সপিৰিয়েঞ্চ হ'লেই হৈ যাব। তো এছিষ্টেণ্ট IT টেলিকমিউনিকেশ্যনৰ এছিষ্টেণ্ট যিটো ইঞ্জিনিয়াৰ ইয়াৰে 2টা পোষ্ট আছে। যিখিনি ইঞ্জিনিয়াৰ বন্ধু-বান্ধৱী আছে তেওঁলোকে ডেছক্ৰিপশ্যনৰ পৰা এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি চাই ল'ব। আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ 10টা পোষ্ট আছে। তাৰপিছত আছে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ 2টা পোষ্ট আৰু ইয়াৰ লাষ্ট ডেটটো 11 এপ্ৰিল আছিলে, 18 এপ্ৰিললৈকে পিছুৱাই দিয়া হৈছে। আপোনালোকৰ হাতত এতিয়াও যথেষ্ট সময় আছে। যদি কোনোবা বন্ধু-বান্ধৱীয়ে ভাবে যে এই ধৰণৰ পোষ্টত এপ্লাই কৰিম আৰু বাহিৰত গৈ মই চাকৰি কৰিব পাৰিম তেনেহ'লে নিশ্চয় ইয়াতে এপ্লাই কৰিব। আৰু আপুনি নকৰে আপোনাৰ কোনোবা বন্ধু-বান্ধৱীয়ে কৰিব পাৰে, তেওঁলোকৰ কাৰণে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। ইয়াতে যিটো এপ্লিকেশ্যন ফি সেইটো যথেষ্ট হাই। তো যদি এপ্লাই কৰোঁতে কিবা অসুবিধা পায় তেনেহ'লে ইয়াতে 2টা কণ্টেক্ট এড্ৰেছ দিয়া আছে। তো ইয়াতে ইমেইল কৰি অথবা টেলিফোন নাম্বাৰ ইয়াতে আছে, ফোন কৰি আপোনালোকে সুধি ল'ব পাৰে। তো যিহেতু ইয়াতে পোষ্টিং দিল্লীতে হ'ব, তো এক্সামবোৰো দিল্লীতে হ'ব, তো আপোনালোকৰ হাতত সিমানখিনি সামৰ্থ্য যদি আছে নিশ্চয় এপ্লাই কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।